আমি চৰ্চা কৰি আছোঁ এজন বিশেষ ব্যক্তিৰ সৈতে, সেইজন ব্যক্তি হৈছে অখিল গগৈ। অখিল গগৈৰ সৈতে ইতিমধ্যে দীনদয়াল উপাধ্যায়ৰ কথা পাতিলোঁ। দীনদয়াল উপাধ্যায়ৰ বিষয়ে দৰ্শকসকলক অখিল গগৈয়ে কিছু বুজোৱাই দিলে। সেইটো অৱশ্যে বিজেপিয়ে সেই এইধৰণে অখিল গগৈয়ে যিধৰণে বুজাইছে সেইদৰে হয়তো বিজেপি নেতৃত্বই নুবুজিব। এইবাৰ বেলেগ এটা প্ৰশ্ন যে আজি অখিল গগৈয়ে এখন প্ৰেছ কনফাৰেন্স কৰিলে ব্ৰহ্মপুত্ৰ খননৰ বিৰোধিতা কৰিলে। তো অখিল গগৈ যে ব্ৰহ্মপুত্ৰ খনন হ'ব, ব্ৰহ্মপুত্ৰৰ বানপানী সমস্যা সমাধান হ'ব, সেইটো ভাল কথা, খননতো আপত্তি কিহৰ? নহয় আমিতো খননৰ আপত্তি কৰা নাই, কিন্তু খননৰ যিটো ৰূপ সেই ৰূপটোক আমিহে আপত্তি কৰিছোঁ। মই আজি আপোনাক কেইটামান বস্তু দেখুৱাই লওঁ যাতে কথাখিনি ৰাইজে ভালকৈ বুজি উঠিব পাৰে। মই ফাৰ্ষ্ট আপোনালোকক দেখুৱাব খুজিছোঁ, মোৰ ওচৰত গোটেই পেপাৰ কাটিংবিলাক আছিলে, ব্ৰহ্মপুত্ৰ ড্ৰেজিঙৰ ওপৰত প্ৰায় পেপাৰ কাটিংবিলাক আছিলে, য'ত আপোনালোকে দেখিবলৈ পাব যে আচলতে অসমৰ মুখ্যমন্ত্ৰীজনে বাৰম্বাৰ কৈ আহিছিলে, এটা এটাকৈ যদি মই দেখুৱাই যাওঁ, বহুত দীঘলীয়া নকৰোঁ বাৰু, কিন্তু এটা বস্তু দেখুৱাওঁ যে আপোনালোকক চাওক, মুখ্যমন্ত্ৰীজনে বাৰম্বাৰ কৈ আহিছিলে যে অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধানৰ বাবে ব্ৰহ্মপুত্ৰ খনন হ'ব। এক নম্বৰ এইটো চাওক, ব্ৰহ্মপুত্ৰ খননৰ ঐতিহাসিক চুক্তি স্বাক্ষৰ ক্লোজ হ'ব যাব লাগিব কেমেৰা, হ্যাঁ, কৈছিলে যে আঠশ একচল্লিছ কিলোমিটাৰ লৈত খান্দিব, দুই পাৰে হ'ব 1300 কিলোমিটাৰ এক্সপ্ৰেছ হাইৱে, নিৰ্মাণত ব্যয় হ'ব 40,000 কোটি টকা। মই এটা এটাকৈ দেখুৱাই যাব পাৰোঁ য'ত মানে কেতিয়াবা কেশৱ মহন্ত ডাঙৰীয়াই কৈছে যে ব্ৰহ্মপুত্ৰ খননটো মুখ্যমন্ত্ৰীৰ বা বিজেপি চৰকাৰখনৰ আটাইতকৈ ডাঙৰ পৰিকল্পনা, ডাঙৰ তেওঁলোকৰ প্ৰজেক্ট আৰু আটাইতকৈ ডাঙৰ তেওঁলোকৰ সপোন, এইটো মুখ্যমন্ত্ৰীৰ সপোন বুলি তেওঁ কৈছে। মুখ্যমন্ত্ৰীয়ে নিজে বাৰম্বাৰ কৈছে যে তেওঁ ব্ৰহ্মপুত্ৰ খনন কৰোৱাব বিচাৰে, ব্ৰহ্মপুত্ৰ খনন এইকাৰণেই কৰোৱাব খোজে যে বানপানী আৰু গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধান তেওঁ বিচাৰে। তেওঁ বাৰম্বাৰ কৈছে যে তেওঁ এটা সপোন আছে যে অসমখনক এটা বেলেগ পৰ্যায়লৈ লৈ যাব, তাৰ কাৰণে ব্ৰহ্মপুত্ৰ খনন কৰি যিখিনি বালি পাব বা গেট পাব সেইখিনি তাৰ কাষত এটা এক্সপ্ৰেছ হাইৱে নিৰ্মাণ হ'ব, তাৰ কাৰণে 40,000 কোটি টকা কেন্দ্ৰীয় চৰকাৰে দিছে বুলি তেওঁ বাৰম্বাৰ কৈ আছে। কিন্তু এই যিমানবিলাক কথা কৈছে এই কথাবিলাক একেবাৰে যে আভুৱা ভৰা কথা, বিজেপিৰ জাতি মাতৃ ভেটিৰ নামত আমাক আজি যেতিয়া যেনেকৈ আপোনাৰ দীনদয়াল উপাধ্যায়কহে উপহাৰ দিছে আৰু আজি ৰঞ্জিত দাসে যেনেকৈ জাতি মাতৃ ভেটি মানে আচলতে দিল্লীৰ কথাহে কৈছিলোঁ, ৰাষ্ট্ৰীয়তাবাদৰ কথাহে কৈছিলোঁ বুলি যেনেকৈ কৈছে, ঠিক তেনেকৈ যেতিয়া আমি RTI কৰি আচলতে যিদিনা চুক্তি হৈছিলে চুক্তি হোৱাৰ পিছদিনাই মই তাৰ কপিটো পাইছিলোঁ, হাতেৰে লিখা কপিটো মই পৰ্যন্ত পাইছিলোঁ, কিন্তু তথাপি যিহেতু একেবাৰে তেওঁলোকৰ শীৰ্ষ আমোলাৰ পৰা পাইছিলোঁ গতিকে শীৰ্ষ আমোলাবিলাকৰ প্ৰব্লেম হ'ব বুলি ভাবি তেখেতসকলে ক'লে যে এইটো আপুনি নেদেখুৱাব বেলেগক। তাৰপিছত মই এটা নিজে RTI মাৰিলোঁ, RTI মৰাৰ পাছত তেতিয়া RTI এই কপিখিনি আপুনি চাওক, এটা এটাকৈ মই আপোনালোকক এতিয়া কপি দেখুৱাব পাৰোঁ, ট্ৰিপাৰ্টাইট এগ্ৰিমেণ্ট ফৰ ইউজিং ড্ৰেজ মেটেৰিয়েল। তেওঁলোকে বাৰম্বাৰ যে হুলস্থুল কৰি আছে যে ব্ৰহ্মপুত্ৰ খননৰ ঐতিহাসিক চুক্তি স্বাক্ষৰ, এই যে হুলস্থুল কৰিছে এই ঐতিহাসিক চুক্তিখন হ'ল, তাৰ নামটো হ'ল ট্ৰিপাৰ্টাইট এগ্ৰিমেণ্ট, ত্ৰিপাক্ষিক চুক্তি ফৰ ইউজিং, ব্যৱহাৰৰ কাৰণে ড্ৰেজ মেটেৰিয়েল, ব্ৰহ্মপুত্ৰ খনন কৰিলে যিবিলাক মেটেৰিয়েল পাব অৰ্থাৎ বালি, শিল বা গেট, সেইবিলাক ব্যৱহাৰ কৰিবৰ কাৰণেহে তেওঁলোকে চুক্তি কৰিছে। এইখন চুক্তি কৰিছে, এগ্ৰিমেণ্ট ইজ এণ্টাৰ্ড ইন টু দিছ অন দিছ দি ফোৰ্থ ডে অফ এপ্ৰিল 2017 বিটুইন দি চিফ ছেক্ৰেটাৰী অফ গভৰ্ণমেণ্ট অফ আসাম, দ্য চেয়াৰপাৰ্চন ইনলেণ্ড ৱাটাৰ অথৰিটি অফ ইণ্ডিয়া আৰু চেয়াৰপাৰ্চন নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া, তেওঁলোকৰ মাজত এই চুক্তিখন হৈছে। অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ আভ্যন্তৰীণ জল পৰিবহণ কৰ্তৃপক্ষৰ লগত আৰু নেশ্যনেল হাইৱে অথৰিটি, আমাৰ যিটো এই যিটো ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ, তেওঁলোকৰ লগত এইখন চুক্তি হৈছে অসম চৰকাৰৰ। এই চুক্তিখন হওঁতে নীতিন গাডকাৰী সন্মুখত আছে কেন্দ্ৰীয় মন্ত্ৰী, এই চুক্তিখন হওঁতে মুখ্যমন্ত্ৰী সন্মুখত আছে, এই চুক্তিখন হওঁতে আমাৰ চন্দ্ৰমোহন পাটোৱাৰী সন্মুখত আছে, আৰু এই চুক্তিখন হওঁতে এইবিলাক ফটো আছেই চাওক, এই ফটোবিলাক আছে, এই চুক্তিখন হৈ থকাৰ এই ফটো, এয়া নীতিন গাডকাৰী, এয়া মুখ্যমন্ত্ৰী, এইবিলাক চহী কৰি আছে, এয়া PWD মিনিষ্টাৰ, এই আটাইবিলাক মানুহ আছে।
এই যিখন চুক্তি হৈছে তেওঁলোকে বারম্বার প্রচার কৰিছিল যে এখনে ব্রহ্মপুত্র নদীর বানপানী আর গড়াখহনীয়া সমস্যার স্থায়ী সমাধান করব। এগ্রিমেন্টখনতে কি আছে আসলে? এটা এই এগ্রিমেন্টখনত ইন্টারেস্টিংলি তার উল্টা কথাটো আছে। এক নম্বর কৈছে যে মই ইংরাজিখিনি পঢ়ি গলে সাগে মানুহে আমনি পাব, তথাপি মই দুটা বা তিনটা বাক্য অসমীয়াত কৈ জানিলে হ'ব। তাতকে মই অসমীয়াত কৈ গৈছো, তার অসমীয়া অনুবাদটো মই লগত লৈ আহিছিলো। প্রথমটো কৈছে যে ভারত সরকারে অসমত আভ্যন্তরীণ জল পরিবহন জলপথ কর্তৃপক্ষের জড়িয়ে রাষ্ট্রীয় জলপথর বিকাশ ঘটাবলে প্রস্তাব করে। ঠিক আছে, এক নম্বর তেওঁলোকে বানপানী নিয়ন্ত্রণ করিম বুলি কোৱা নাই, তেওঁলোকে কৈছে যে রাষ্ট্রীয় জলপথ আমি বনাম। কোরপা বনাব? অসমৰ পৰা হালদিয়া মানে আমাৰ কলিকতা, কলিকতাৰ পৰা এটো চট্টগ্রাম চিটাগং বুলি যেটুক কয় তালৈকে আসলতে এই জলপথটো তেওঁলোকে বিকাশ ঘটাব খোজে। তার কারণে মই পিছৰ কথাটো গৈ গৈছো। তাৰপিছত ওপৰত উল্লেখিত পক্ষসমূহে অসমৰ ৰাষ্ট্ৰীয় জলপথৰ পৰা খনন কৰা সামগ্ৰীসমূহ ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষৰ ৰাজ্যখনৰ সীমাৰ ভিতৰত নিৰ্মাণ কৰি থকা পথসমূহত ব্যৱহাৰ কৰিব বুলি এখন চুক্তি সম্পন্ন কৰিবলৈ প্ৰস্তাৱ কৰে। কৈছে যে তেওঁলোকৰ প্ৰধান উদ্দেশ্যটো হ'ল যে অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ তলত থকা যিখিনি গেট বালি শিল এইখিনি তেওঁলোকক লাগে। আৰু ইণ্টাৰেষ্টিংলি তেওঁলোকে কৈছে যে এই যে গেট বালি এইখিনি যে ল'ব এইখিনি তেওঁলোকে বিনামূলীয়াকৈ ল'ব খোজে। মই শব্দটো গাই দিছোঁ, 2.1 ছাপোৰ্ট বাই দি ষ্টেট গভৰ্ণমেণ্ট, দ্য ষ্টেট গভৰ্ণমেণ্ট এগ্ৰিজ যে চৰকাৰে অসম চৰকাৰে সন্মতি প্ৰকাশ কৰিছে এণ্ড আণ্ডাৰটেক্স ডেট, আৰু লিখিতভাৱে এইটো কৈছে যে ইট শ্বেল গিভ ৰাইটছ, ই অধিকাৰ প্ৰদান কৰিব ফৰ ইউজেজ অফ চেণ্ড, বালি ব্যবহার করব কারণে অধিকার প্রদান করব, সিল্ট অফ সুইটেবল এন্ড অ্যাকসেপ্টেবল কোয়ালিটি, স্যান্ড এন্ড সুইট অফ সুইটেবল এন্ড অ্যাকসেপ্টেবল কোয়ালিটি, ভাল যেবিলাক বালি আর গেট সেইবিলাক ব্যবহার করব কারণে অধিকার প্রদান করব, এক নম্বর ড্রেস মেটেরিয়াল ডাম্পড অন ব্যাঙ্ক, আর যেবিলাক খনা বস্তু সেইবিলাক ব্যাঙ্ক নদীর পাৰত জমা করে থাকবলে অধিকার প্রদান করব, ফ্রম দি ন্যাশনাল ওয়াটারওয়েজ এই যে খনন করব পথত জলপথত সেইটোৰ উইদিন দ্য ষ্টেট বাউণ্ডাৰী টু IWAI অৰ নেশ্যনেল হাইৱে অথৰিটি অৱ ইণ্ডিয়া এট ৰিজনেবল অৰ ন' কষ্ট বিনামূলীয়াকৈ। কিন্তু সেইখিনি অসমৰ ভিতৰতে থাকিব? অসমৰ ভিতৰতে হওক বা য'তেই নহওক লাগিলে এইটোৰ কমপ্লিট, এতিয়া বালিৰ ঠিকাটো কমপ্লিটলি নেশ্যনেল হাইৱে অথৰিটি আৰু নেশ্যনেল ৱাটাৰ ইনলেণ্ড অথৰিটিক এতিয়া সম্পূৰ্ণৰূপে দি দিছে। মানে অসমত যিমান বালি ওলাব ব্ৰহ্মপুত্ৰ নদীত, গেদ ওলাব, শিল ওলাব, তারপর এতিয়ার আর অসমৰ কন্ট্রেক্টরে যিকোনো কাম করবলে হলে ফোর লেন বনায় আছে ধরক, তার বালিখিনি তারপর যাব, আপনি একটা ডাঙর ডাবল স্টোরিত একটা ঘর বনাব খুঁজছে, সেই ডাবল স্টোরিত ঘরটির কারণে বালিখিনি আপনি তারপর কিনে লোক এইখানে খননের বালিখিনিয়ে মধ্য ব্রহ্ম হয় খননের বালিখিনি, খননের বালিখিনি বিনামূলীয়াকে পাব আর সেইখিনি বিক্রি করব পাৰিব, ব্যবহার করব পাৰিব, বালি আর আপনার গেটখিনি ব্যবহার করব, এক নম্বর। দুই নম্বর কথাটো হল যে এই চুক্তিখনত কতো এটাও শব্দ ফ্লাড বা ফ্লাড মেনেজমেন্ট শব্দটো নাই, অর্থাৎ বানপানী নিয়ন্ত্রণের কথা ইয়াত কতো কোৱা নাই। তিনি নম্বর কথাটো হল ইয়াত কতো এটাও শব্দ কতো কোৱা নাই যিটোৰ জৰিয়তে আমার নদীর কিনার যে 1300 কিলোমিটারের যে কি কয় নহয় এই কি কয় আপনার এক্সপ্রেস হাইওয়ে বলে কৈছে, দুটা এক্সপ্রেস হাইওয়ে বনাব এই কথাটো কতো লিখি থোৱা নাই। বরং আপনাক মই এটা যদি বাক্য পাঠ করে দিও কৰবাত, এই বাক্যটো যদি মই পাঠ করে দিও তেতিয়াহলে বুজি পাব যে যিবিলাক এওঁলোকে নেশ্যনেল হাইওয়ে অথরিটিয়ে ব্যবহার করা যিখিনি বালি বা ইনলেণ্ড ওয়াটার ট্রান্সপোর্টে যিখিনি ব্যবহার করব সেইখিনিক বাদ দি যিখিনি বালি থাকিব সেইখিনি তেওঁলোকে পেলাই দিয়ার কারণে অধিকার লৈছে। মই এইটো বাক্যটো বোধহয় এইটো ইয়াতে আছে কত, ন্যাশনাল হাইওয়ে অথরিটি এগ্রিজ এন্ড আন্ডারটেক্স দ্যাট ইট শেল ট্রান্সপোর্ট দ্য ড্রেস মেটেরিয়াল আফটার টেস্টিং ফ্রম লোডিং পয়েন্ট এন্ড উইল আনলোড দ্য সেম এট কি রেসপেক্টিভ প্রজেক্ট সাইট উইদিন দ্য স্টেট বাউন্ডারি এনসিউরিং সুইটেবল মেকানিজম ফর স্টোরেজ এন্ড ইউজেস অফ ড্রেস মেটেরিয়াল ইন কেস অফ ডিসপোজাল অফ ব্যাঙ্ক ইফ ন্যাশনাল হাইওয়ে টেস্ট রিজাল্টস আর নট ফেভারেবল, যদি ন্যাশনাল হাইওয়ে অথরিটিয়ে যদি ভাবে যে এইখানে কামর কারণে নাহিব এইখানে বস্তু সেইখানে কি কব, ন্যাশনাল হাইওয়ে ডজ নট প্রিফার টু টেক দ্য মেটেরিয়াল, তেওঁলোকে লবলে আগ্রহ প্রকাশ নকৰিব, দেন মেটেরিয়াল উইল বি স্টোর্ড এট ব্যাঙ্কস ইউজিং এপ্রোপ্রিয়েট মেকানিজম, তাতে জমা করে রাখা হবে।
আর এই কি করব কৈছে যে দ্য ডিটেইল মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিং এখন করব যে এই পেলাই দিয়া যেখানে বস্তু সেখানে তাত কি করব সেখানির কারণে পিছত এখন মেমোরেন্ডাম করব। তার অর্থটো হল যে ইয়াত অতি স্পষ্টকে কৈছে যে ড্রেজ করার পাছত খনন করার পাছত যেখানে বালি বা শিল বা গেট থাকিব সেখানির এক্সপ্রেস হাইওয়ে নবনায় সেখানি পেলাই দিব আর কেনেক পেলাই দিব সেটুকে ভবিষ্যতে আলোচনা করা হব। উল্লেখ নাই মই সেকারণে কলো এটা আপনার ইয়াতে তো মই দেখাই দিল এক নম্বর ফ্লাড শব্দটো উল্লেখ নাই, দুই নম্বর এক্সপ্রেস হাইওয়ে শব্দটো উল্লেখ নাই, বরং মই আপনার দেখাই দিল এই মাত্র যে বাক্য গালো এই বাক্যর জড়িয়ে এটুকে প্রমাণ হয়েছে যে ইয়ার ভবিষ্যতে 4.1 এই সেকশনটির জড়িয়ে প্রমাণ হয়েছে যে যিখিনি বালি তেওঁলোকে রাস্তাত ব্যবহার নকৰে, যিখিনি বালি তেওঁলোকে বিল্ডিংত ব্যবহার নকৰে, যিখিনি বালি তেওঁলোকে বিক্রি নকৰে, সেইখিনি বালি বা সেইখিনি গেদে কবাত পেলাই দিবৰ কাৰণে ডিসপোজেল কৰিবৰ কাৰণে এটা মেকানিজম তৈয়াৰ কৰিব, অর্থাৎ তাৰ পৰা কোনো পধ্যে এক্সপ্রেস হাইওয়ে নকৰে। এটা অখিল গগৈ প্রধানমন্ত্রী নরেন্দ্র মোদী কেইদিনমানের পূর্বে আহিছিল, আহি পেলাই বান সাহায্যের কথা কথা ঘোষণা করে থাকল, লগেলগে বিজেপির 2000 কোটি দিলে, 1400 কোটি টাকা দিলে, তার মজার খননের 400 কোটি টাকা দিয়া হয়েছিল ব্রহ্মপুত্র খননের সেই টাকা দিয়ার দিয়া হয়েছিল নাকি? আসলে নয়, আসলতে ব্রহ্মপুত্র খননের আসলতে অসম সরকারে 980 কোটি টাকা বিশ্ব ব্যাংকের পর বিচারিছে। আর ইতিমধ্যে মূর হাতত কাগজ আছে যে বিশ্ব ব্যাংকে ইতিমধ্যে এগ্রি করেছে যে 980 কোটি টাকা ব্রহ্মপুত্র খননের কারণে দিব, সেটো কিন্তু লোনত লওয়া টাকা দেই, আর লোনত লওয়া এই যে 980 কোটি টাকা বিশ্ব ব্যাংকক আকো ঘুরাই দিব লাগিব। আজিকালি আপনাদের নিশ্চয় জানে যে আজিকালি তো আমার পার্সেন্টেজটো বহাই দিলে, আগর নিচিনা 100% ফ্রি হয়ে না যায় বা 90-10 নহয়, তো এই যে পয়সা এই পয়সাটো যে ঘুরাই দিব লাগিব, এই পয়সাটোরে ব্রহ্মপুত্রখন খান্দিব, ভারত সরকারে সেই পয়সাটো মুকলি করে দিব, এটা 400 কোটি টাকা সেই টাকাটোরে সরকারের টাকায় অর্থাৎ লোন লওয়া টাকায় খান্দিব, লোন লওয়া টাকায় খন্দার পাছত সেই বালিখিনি দিয়ে দিব ন্যাশনাল হাইওয়ে অথরিটি, ন্যাশনাল হাইওয়ে অথরিটিয়ে তেওঁলোকৰ কামত ব্যবহার করব আর বাকিখিনি বস্তু তেওঁলোকে পেলাই দিব। কিন্তু ইয়ার পজিটিভ দিক এটা আছে, জল পরিবহন ব্যবস্থা হব, সেইটো আমার একটা পজিটিভ দিক হব। এতিয়া ইন্টারেস্টিং প্রশ্নটো আপনি আনিলে, একদম আসল ইন্টারেস্টিং প্রশ্নটো আপনি আনিলে, তো কি কারণে তেওঁলোকে আমার অসমৰ পৰা ব্রহ্মপুত্র দি কলিকতা হালদিয়া আর হালদিয়ার পৰা তেওঁলোকে চট্টগ্রাম বা চিটাগঙলে কিয় তেওঁলোকে এই জলপথটো তৈয়াৰ কৰিব খুজিছে? এক্স্যাক্টলি এই কথাটো ইন্টারেস্টিং, এইটো পঢ়িবৰ কাৰণে মই বেলেগ আপোনাক একো নকওঁ, মাত্র এটা ওয়েবসাইট আপুনি চাব, www.mdonor মানে মিনিষ্ট্রি অফ ডোনার .gov.in www.mdonor.gov.in নামৰ এই ডোনার মন্ত্রালয়ের ওয়েবসাইটটোত অতি স্পষ্টকে লিখি থোৱা আছে যে তেওঁলোকে ব্রহ্মপুত্র কিয় খনন কৰিব খুজিছে। তাত কৈছে, মই পাঠ কৰি দিছোঁ অসমীয়াত অনুবাদ কৰি, উত্তৰ পূৰ্বাঞ্চলত বিশাল মালবাহী নৌ পৰিবহণৰ আকাঙ্ক্ষা যে সৃষ্টি হৈছে, NHPC, NIPCO, NTPC আদিকে ধৰি বিভিন্ন ব্যক্তিগত খণ্ডৰ কোম্পানীসমূহে ব্রহ্মপুত্রৰ বিভিন্ন উপনৈসমূহত আর বিশেষকৈ অরুণাচল প্রদেশত স্থাপন কৰি থকা উচ্চাকাঙ্ক্ষী শক্তি প্রকল্পসমূহৰ পৰা এইবোৰৰ পৰা প্ৰতি বছৰে 2.5ৰ পৰা 5.0 নিযুত মেট্রিক টন হিচাপত 20 বছৰলৈ প্ৰায় 50ৰ পৰা 100 নিযুত মেট্রিক টন মালবাহী নৈ পরিবহনের প্রয়োজন হব বলে আশা করা হয়েছে। এইদরে এই প্রকল্পসমূহের আন্তঃগাঁথনি নির্মাণের বাবেও বৃহৎ জল পরিবহনের প্রয়োজন হব, এই ক্ষেত্রে IWTA আটাইতক গুরুত্বপূর্ণ ভূমিকা লব পাৰিব। অর্থাৎ কৈছে যে ব্রহ্মপুত্র খনন করব খোঁজা হয়েছে ব্রহ্মপুত্র জাহাজ আহিবর কারণে, আর জাহাজবুরত আহিব আসলতে NHPC, NEPCO, NTPC আর ব্যক্তিগত বৃহৎ নদীবান কোম্পানিবিলাকৰ সামগ্রীবিলাক। কৈছে যে প্রতি বছরে 2.5 নিযুত মেট্রিক টন এনেকা সামগ্রী আহিব, বা তারপর 5 নিযুত মেট্রিক টনলৈকে আহিব পারে, 2.5ৰ পৰা 5 নিযুত মেট্রিক টনলৈ, আর 20 বছর বৃহৎ নদী বান্ধৰ কারণে অরুণাচল প্রদেশলৈ প্রায় 100 নিযুত মেট্রিক টন এনেকা বস্তু কঢ়িয়াব লাগিব, আর সেইটো যেহেতু স্থলপথেদি ইমান বস্তু অনাটো সম্ভবপর নহব, গতিকে এই জলপথ প্রয়োজন এক নম্বর। দুই নম্বর আকৌ কৈছে দেই, আকৌ অন্যান্য সম্ভাব্য লাভজনক ক্ষেত্রসমূহ হৈছে বুলি কৈছে, কৈছে যে মেঘালয়ৰ কয়লা পৰিবহনৰ কাৰণে, ফাৰাক্কাৰ পৰা উত্তৰ পূৰ্বাঞ্চললৈ ফ্লাই এছ নিবলৈ, চিমেণ্ট উদ্যোগলৈ চুনহিল নিবলৈ, নুমলীগড় ৰিফাইনেৰীৰ পৰা তেল নিবলৈ,
হালদিয়ার পৰা বিটুমিন আৰু কলিকতাৰ পৰা উত্তৰ পূৰ্বাঞ্চলৰ বজাৰ দখল কৰিবৰ কাৰণে এই জলপথটো অত্যন্ত প্ৰয়োজন হ'ব। তেতিয়াহ'লে আমি আপোনাক আকৌ এবাৰ কৈছোঁ যে এক নম্বৰ বৃহত্ত দ্বীপান্তৰ বস্তু কঢ়িয়াবৰ কাৰণে, বৃহত্ত দ্বীপান্তৰ কাৰণে যি আন্তঃগাঁথনি লাগিব অৰ্থাৎ ৰাস্তা পদূলি, এই যে আমাৰ বগীবিল দলং বনাই আছে, আমাৰ কি কয় এইখন দলং বনালে অলপ আগতে, সেইবিলাকৰ কাৰণে যিবিলাক বস্তু বনাব লাগিব সেই বস্তুবিলাক নিবৰ কাৰণে, তাৰপাছত কৈছে যে মেঘালয়ৰ পৰা কয়লা নিবৰ কাৰণে, তাৰপাছত কৈছে যে ফ্লাই এছবিলাক লৈ যাবৰ কাৰণে, চিমেণ্টৰ পৰা চুনমিল চিমেণ্ট ইণ্ডাষ্ট্ৰীৰ কাৰণে চুনহিল নিবৰ কাৰণে, কিন্তু যদি এইটো জলপথৰে আহে বস্তুৰ দাম সস্তা হৈ যাব, একেবাৰে বস্তুৰ দাম সস্তা হৈ যাব, তেতিয়া বস্তুৰ দাম বহুত পৰিমাণে সস্তা হ'ব। জলপথটো এক নম্বৰ সস্তীয়া পৰিবহণ আৰু দুই নম্বৰ কথাটো হ'ল বহু পৰিমাণে গ্ৰীণ পৰিবহণ এইটো এটা। ঠিক আছে, ইয়াৰ ফলত আমাৰ সাধাৰণ মানুহৰ কি লাভ হ'ব? সাধাৰণ মানুহৰ লোকচান হ'ব বৃহৎ নদী বান্ধ হ'লে। কিয় বৃহৎ নদী বান্ধ হ'লে? মানে মই এইটো বিষয়টো সদায় কি লোকচান আছে না, সাধাৰণ মানুহৰ লোকচানটো এইটোৱে যে এক নম্বৰ কথাটো হ'ল যে এই নদী বান্ধ কি এই জলপথেদি এতিয়া বৃহৎ নদী বান্ধৰ বস্তু আনিব, গতিকে অসমৰ ব্যাপক ক্ষতি হ'ব। অসমৰ যেনেকৈ তেল লৈ গ'ল, অসমৰ যেনেকৈ কয়লা লৈ গ'ল, অসমৰ যেনেকৈ চুনিল লৈ গ'ল, অসমৰ যেনেকৈ চাহপাত লৈ গ'ল, অসমৰ এতিয়া বিদ্যুৎ দিবৰ কাৰণে এই বৃহৎ নদী বান্ধবিলাক, অসমৰ পানী নিবৰ কাৰণে বৃহৎ নদী সংযোগ প্ৰকল্প, আৰু এইবাৰ ব্ৰহ্মপুত্ৰ বালি নিবৰ কাৰণে বা বালিবিলাক তেওঁলোকৰ হাতলৈ হস্তান্তৰ কৰিব পৰা নাই। অধিকাৰটোতে ৰাইট বুলি শব্দটো কৈছে, আমাৰ অসমৰ বালি যিটো কেৱল ৰাজ্য চৰকাৰৰহে অধিকাৰ থাকে, ফৰেষ্ট ডিপাৰ্টমেণ্টৰহে অধিকাৰ থাকে, সেই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বালিটো এতিয়া পোনে পোনে নেশ্যনেল হাইৱে অথৰিটিয়ে বিনা টকাৰে সম্পূৰ্ণ নদীখনৰ গোটেই বালি আপোনাৰ গেট আটাইবিলাকৰ অধিকাৰ, দেই শব্দটো অধিকাৰ, অধিকাৰ তেওঁলোকৰ হাতলৈ গুচি যাব। অৰ্থাৎ অখিল গগৈয়ে যিটো নমামী ব্ৰহ্মপুত্ৰ পাতিছিল, যি চুক্তি কৰিছিল, এইবোৰ সকলো আচলতে বৃহৎ নদীবান চক্ৰৰ সমৰ্থন বা তেওঁলোকৰ বাবেহে কৰা হৈছিল নেকি? আপুনি নিশ্চয় জানে যে আপোনালোকৰ মেডিয়াবিলাকতে ইতিমধ্যে ওলাইছে যে মোদী ডাঙৰীয়াই যিখন বৃহৎ দলং উদ্বোধন কৰিলে, সেইটো কংগ্ৰেছৰ দিনতে বনোৱা আছিলে বাৰু, কি কয় ঢলা শদিয়া দলং, সেই দলংখনৰ প্ৰকৃত উদ্দেশ্য বৃহৎ নদী বান্ধ তৈয়াৰ কৰা। এতিয়া নমামী ব্ৰহ্মপুত্ৰ যে পাতিছে, তাৰো প্ৰকৃত উদ্দেশ্য এই বৃহৎ নদী বান্ধৰ লবিটোৰ কাৰণে এই এই জলপথটো তৈয়াৰ কৰি লোৱা। গতিকে এই নমামী ব্ৰহ্মপুত্ৰৰ সম্পূৰ্ণ চক্ৰান্ত, সম্পূৰ্ণ ষড়যন্ত্ৰ, সম্পূৰ্ণ যিটো তাৰ গোপন ৰহস্য ব্লু প্ৰিণ্ট যিটো আছিলে, সেইটো আচলতে এতিয়া ধৰা পৰি গৈছে। আৰু সেইটো বেলেগ ক'তো চাব নালাগে, আপোনালোকে আমাৰ ডোনাৰ মিনিষ্ট্ৰীৰ যিটো ৱেবছাইট আছে তাতে চাওক যে কিয় ব্ৰহ্মপুত্ৰ খনন কৰিব খোজা হৈছে। আৰু আপোনালোকে সকলোৱে জানে যে নমামী ব্ৰহ্মপুত্ৰ পতাৰ প্ৰধান উদ্দেশ্যটোৱে আছিলে যে ব্ৰহ্মপুত্ৰৰ খনন সাধন কৰোৱা। গতিকে নমামী ব্ৰহ্মপুত্ৰৰ প্ৰকৃত উদ্দেশ্যটো এতিয়া ধৰা পৰি গ'ল যে নমামী ব্ৰহ্মপুত্ৰই আচলতে আমাৰ বৃহৎ নদী বান্ধৰ কাৰণে সামগ্ৰী আনিবৰ কাৰণে আৰু অসমৰ পৰা বা উত্তৰ পূৰ্বাঞ্চলৰ পৰা কয়লা, তেল, চুনহিল এইবিলাক দিবৰ কাৰণে আচলতে এটা পথ তৈয়াৰ কৰিবৰ কাৰণে, আৰু লগতে অসমৰ বজাৰবিলাক বিদেশী কোম্পানীক দি দিবৰ কাৰণে, যিটো লুক ইজ পলিচিৰ কথা কৈ আছে, সেই বিদেশী কোম্পানীবিলাকক দি দিবৰ কাৰণে আচলতে এই নমামী ব্ৰহ্মপুত্ৰৰ জৰিয়তে এটা অত্যন্ত কৌশলী প্ৰচাৰৰ জৰিয়তে এটা ব্লু প্ৰিণ্ট ৰচনা কৰা। ঠিক আছে, এইবোৰ কথা আপুনি কৈছে, সৰ্বসাধাৰণে বিশ্বাস কৰিছে নকৰিছে নাজানো, ৰাইজে বিজেপি ভক্তসকলে বিশ্বাস নকৰে, আনসকলে কৰে নে নকৰে সেইটো নাজানো, কিন্তু এটা কথা অখিল গগৈ আপুনি মন কৰিছে নাই, আজি কিছুদিনৰ পৰা মই ঘৰৰ পৰা ওলাই অফিচলৈ আহোঁতে ৰাস্তাৰ কাষত চাওঁ, প্ৰায় সদায় নতুন নতুন ছাইনবোৰ্ড দেখা পাওঁ, কেতিয়াবা দেখোঁ সৰ্বানন্দ সোণোৱাল আৰু চন্দ্ৰমোহন পাটোৱাৰী কিবা মেলা পাতিলে, কেতিয়াবা দেখিছোঁ এতিয়া মই ৰঞ্জিত দত্ত আৰু সৰ্বানন্দ সোণোৱাল কিবা এটা মেলা পাতিছে, ইমানেই মেলা পাতি আছে, আৰু সেই মেলাবিলাকে আচলতে মূল সমস্যাবিলাকৰ পৰা আমাক আঁতৰাই ৰাখিছে নেকি, আমি মেলাত সোমাই পৰিছোঁ নেকি? আচলতে আপুনি একদম বৰ সুন্দৰ এটা কথা কৈছে যে গোটেই বিজেপি চৰকাৰখনৰ যিটো ৰণকৌশল সেইটো হ'ল যে তেওঁলোকে মানুহক অনবৰতে উৎসৱৰ মাজত, সংঘাতৰ মাজত, সংঘৰ্ষৰ মাজত, উত্তেজনাৰ মাজত ৰাখিব খোজে, আৰু তাৰ মাজেদি দেশৰ সকলো সম্পদ বিদেশী কোম্পানীবিলাকক দি দিব খোজে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অতি সঠিক কথা এটা কৈছিলে যে কংগ্ৰেছে যোৱা 60 বছৰত যিটো কাম কৰিব নোৱাৰিলে মই 60 মাহত কৰি দেখুৱাম বুলি যে কৈছিলে, সঁচাকৈ কংগ্ৰেছে চাগে ভাৰতৰ স্বাধীনতা সংগ্ৰামত এসময়ত জড়িত আছিল কাৰণেই দেশৰ সকলোবিলাক উদ্যোগ প্ৰতিষ্ঠান বিক্ৰী কৰি দিবলৈ ভয় খাইছিলে। কংগ্ৰেছৰ দিনতে উদ্যোগ প্ৰতিষ্ঠান বিক্ৰী কাম আৰম্ভ হ'ল মনমোহন সিঙৰ দিনত, কিন্তু সকলো উদ্যোগ প্ৰতিষ্ঠান বিক্ৰী কৰিবলৈ ভয় খাইছিলে। যেনেকৈ ধৰক
খুচুৰা খণ্ডত এফ ডি আই ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট প্ৰত্যক্ষ বিদেশী বিনিয়োগৰ কাৰণে কেতিয়াও সাহস কৰা নাছিলে, হুলস্থুল হৈ গৈছিলে। ৰেলৱে ডিপাৰ্টমেণ্ট বিক্ৰী কৰিবৰ কাৰণে সাহস কৰা নাছিলে, আৰ্মি ডিপাৰ্টমেণ্টটো বিক্ৰী কৰিবৰ কাৰণে সাহস কৰা নাছিলে। কিন্তু মই আপোনাক ইণ্টাৰেষ্টিংলি এটা কথা ক'ব খোজোঁ যে নৰেন্দ্ৰ মোদীয়ে কিন্তু যোৱা মাত্ৰ তিনিটা বছৰৰ ভিতৰত এই আটাইবিলাক ডিপাৰ্টমেণ্ট বিক্ৰী কৰি দিলে। তো তেওঁলোকে এহাজেদি মানুহক কি কৰিছে যে এহাজেদি উৎসৱ পাৰ্বণৰ মাজত ৰাখিছে। অনবৰতে আপুনি দেখিছে নমামী উৎসৱ, তাৰপিছত এইটো আমাৰ আমাৰ কামাখ্যা পাহাৰৰ কি কয় অম্বুবাচী মেলা, আৰু প্ৰত্যেকটোতে দেখিবলৈ পাব যে এইবাৰ আপুনি সোধক যে এই যিটো বলবম ব্যাপক ৰূপত বৃদ্ধি কৰোৱা হৈছে। তাৰমানে এটাকে কি কৰিছে যে তেওঁলোকে সাংস্কৃতিক আগ্ৰাসন এটা চলাইছে, এইটো কালচাৰেল ইনভেশ্যন বুলি ক'ব পাৰি, কালচাৰেল ইম্পেৰিয়েলিজম বুলি কোৱা হয়। সাংস্কৃতিক এটা আগ্ৰাসন চলাইছে। কি আগ্ৰাসন? যে মানুহে আগতে যিটো আদৰ্শ লৈ আছিলে যে অসমৰ কাৰণে কৰিব লাগিব, আমাৰ জাতীয়তাবোধ থাকিব লাগিব, অসমৰ বস্তু যদি কোনোবাই লুণ্ঠন কৰে তাৰ বিৰুদ্ধে মাত পাতিব লাগিব, তাৰ বিপৰীতে অসমৰ সকলো সংস্কৃতি আৰু লগতে অসমৰ সকলো প্ৰতিৰোধ ক্ষমতা নাইকিয়া কৰি পেলাব লাগিব। সেইকাৰণে আমাৰ অম্বুবাচীটোক এতিয়া বাহিৰৰ আপোনাৰ কিছুমান মানুহ আনি গোটেই কালচাৰটো আমাৰ অম্বুবাচীৰ কালচাৰটো নাইকিয়া কৰি হিন্দুত্ববাদ কৰি দিব বিচাৰিছে। হয়, হিন্দুত্ববাদী কৰি দিব বিচাৰিছে। আমাৰ অসমত কেতিয়ানো আপুনি চাওকচোন, মই নিজেই গাঁৱত জন্ম হোৱা আৰু গুৱাহাটী নগৰতো বহুত দিন ধৰি আছোঁ, কেতিয়াওতো আমি বলবম ইমানকৈ দেখা নাছিলোঁ। নিশ্চয় এতিয়া আপুনি বলবম কৰা বহুত মানুহক সুধি চাওক যে বিজেপিৰ মানুহবিলাকে তেওঁলোকক বহুতক পইচা দিছে যে বলবম তোমালোকে যদি কৰিবলৈ যোৱা তেতিয়াহ'লে তোমালোকক এই ধৰণে সহায় কৰা হ'ব। কেলে? যে আমাৰ যিটো সংস্কৃতি সেই সংস্কৃতিৰ পৰা মানুহবিলাকক আঁতৰাই পেলাব লাগে। মানুহবিলাকক হিন্দুত্ববাদী সংস্কৃতি, সৰ্বভাৰতীয় সংস্কৃতি, উত্তৰ ভাৰতীয় সংস্কৃতি, ৰাষ্ট্ৰীয়তাবাদী সংস্কৃতি জাপি দিব লাগে, যাতে আমাৰ ভিতৰত থকা জাতীয়তাবাদ, আমাৰ ভিতৰত থকা আঞ্চলিকতাবাদ, আমাৰ ভিতৰত থকা প্ৰকৃত দেশপ্ৰেম এইটো নাইকিয়া হৈ যায় আৰু তেওঁলোকৰ কথামতে আমি যাতে চলিব পাৰোঁ, এক নম্বৰ। দুই নম্বৰ বস্তুটো যে অনবৰতে আমাৰ মাজত জাতি ধৰ্ম এইবিলাকক লৈ এটা সংঘাত চলি থাকিব লাগে, জিংগৰিজিম এটা অনবৰতে মানে সাম্প্ৰদায়িক এটা চিন্তা চলি থাকিব লাগে, যিটো অনবৰতে তেওঁলোকৰ ৰণকৌশল আপুনি দেখিছে। ভাৰতবৰ্ষত আচলতে এনেকুৱা কোনো প্ৰধানমন্ত্ৰী জন্ম হোৱা নাছিল যি প্ৰধানমন্ত্ৰীয়ে এনেকৈ অপেনলি ক'ৰবাত নিৰ্বাচনত গৈ বা তেওঁ নিজৰ কাৰ্যকালত গৈ এটা মন্দিৰত গৈ অপেন তেওঁ পূজা কৰে এনেকুৱা ঘটনা ঘটা নাছিলে। অখিল গগৈ, মোৰ অখিল গগৈ বহুত বেছি সময় নাই, সময় প্ৰায় শেষ হৈ আহিছে, কিন্তু অখিল গগৈ শেহতীয়াভাৱে ফেচবুকত দেখিছোঁ যে অখিল গগৈ এটা নতুন একাউণ্ট ফেচবুকত আৰম্ভ হৈছে, নিশ্চয় অখিল গগৈ নিজৰ একাউণ্ট আৰম্ভ কৰিছে, নিজে অখিল গগৈ আহিছে ফেচবুকত। কেইমাহমানৰ লগতে ফেচবুকত আটাইতকৈ আক্ৰমণ কৰা মানুহজন আছিল অখিল গগৈ, মোক কৰিছিল বাৰু, মইতো সৰু সুৰা মানুহ মই বাদ দিছোঁ। অখিল গগৈ খুব বেয়াকৈ আক্ৰমণ কৰা হয়, যেতিয়া এতিয়া অখিল গগৈ কাৰ্টুন কৰা হয়, এতিয়া ফেচবুকত সোমাই অখিল গগৈ কিবা কি অনুভৱ কৰিছে? আপোনাৰ ওপৰত সাংঘাতিক আক্ৰমণ চলে নে আপোনাক সমৰ্থন জনোৱা মানুহ এতিয়া আপুনি দেখা পাইছে, কি পাইছে? নহয়, আগতে মই আচলতে ফেচবুকটো মই প্ৰায় চোৱা হোৱা নাছিলে, কিন্তু মোৰ শুভাকাংক্ষীবিলাকে সদায় কৈ থাকে যে নাই, তাতো বহুত ছেকশ্যন এটা থাকে, মিডল ক্লাছটো থাকে আৰু বহুত সচেতন মানুহো থাকে, আৰু সেইটো এটা আচলতে আমাৰ ফৰ্মেল মিডিয়াৰ বিপৰীতে এটা এটা ছ'চিয়েল মিডিয়া, য'ত মানে ফৰ্মেল মিডিয়াত যিবিলাক কথা ক'ব নোৱাৰি, যিহেতু মিডিয়াবিলাকো বেছিভাগেই ৰাজনৈতিকভাৱে পক্ষপাতদুষ্ট বা কণ্ট্ৰল, গতিকে মানে কি হয় সেইটোত মানে ব্যৱহাৰ কৰিব লাগে বুলি বহুত দিন ধৰি কৈ আছিলে। আগতে আমাৰ অফিচিয়েল ফেচবুক এটা আছিলে, কিন্তু সেইটো মই নিজে ডিল কৰা নাছিলোঁ। এইবাৰ সিদ্ধান্ত হ'ল যে নহয়, আমাৰ নিজৰ এটা ফেচবুক হ'ব লাগে, মোৰ নিজৰ এটা ব্যক্তিগত এটা ফেচবুক হ'ব লাগে, যাতে তাত আমাৰ আদৰ্শৰ কথাবিলাক মই পোনপটীয়াকৈ ৰাইজৰ লগত কথা পাতিব পাৰোঁ। মানে আগতে যিটো ফেচবুকৰ কথা কৈ আছিলে যে আগতে মোৰ বিৰুদ্ধে আচলতে RSSয়ে 11জনমান মানুহ মানে ফৰ্মেল আৰু প্ৰফেচনেল পইচা দি মানে অনবৰতে মোৰ কাৰ্টুন আঁকিবৰ কাৰণে, মোৰ বিৰুদ্ধে কবিতা লিখিবৰ কাৰণে কিছুমান ফৰ্মেল মানুহ ৰাখিছিলে। কিন্তু এতিয়া পৰিৱেশ অসমৰ এনেকুৱা পৰিস্থিতি হৈছে যে মোৰ বিৰুদ্ধে কাৰ্টুন আঁকি থাকিবৰ কাৰণে তেওঁলোকৰ আচলতে এতিয়া আৰু কোনো উৎসাহ নাইকিয়া হৈ গৈছে, কাৰণ তেওঁ কাৰ্টুন আঁকিলে তাৰ ওপৰত কাউণ্টাৰ পৰা হৈছে, ইমান কাউণ্টাৰ এতিয়া আহিবলৈ ধৰিছে যে এতিয়া মোটামুটি ধৰণে মই ক'ব পাৰোঁ যে আগতে যদি 99% আচলতে বিজেপি বা RSSয়ে ছ'চিয়েল মিডিয়াটো দখল কৰি আছিলে, এতিয়া বিজেপি বা RSSৰ হাতত 40%টো চাগে ছ'চিয়েল মিডিয়াটো নাই। আৰু সেইকাৰণে মই আটাইতকৈ ভাল লাগিছে যে প্ৰথম যিদিনা মই একাউণ্টটো খুলিলোঁ সেইদিনাই 24 ঘণ্টাৰ ভিতৰত মোৰ 5000 যিটো ফ্ৰেণ্ড সেইটো ভৰ্তি হৈ গ'ল। সেইকাৰণে তাৰ পিছদিনাই মোৰ বন্ধু কেইজনমানে এখন কিবা কি কয় ৱাল নে কি কয় এইটো
এটা হেৰি বনাবলগীয়া হ'ল, মানে এটা ফলো কৰিব পাৰি, হয় বুজিছোঁ, বেলেগ এটা মানে হেৰি বনাবলগীয়া, পেজ এটা, পেজ বনাবলগীয়া হ'ল। গতিকে পেজ এটা বনালে আৰু এতিয়া আচৰিত ধৰণে এইটো দেখা গৈছে যে পেজটোত আৰু মোৰ একাউণ্টটোত খুব ভাল ৰেছপঞ্চ আহি আছে। মইতো ইমান এক্টিভ হৈ থাকিব নোৱাৰোঁ, কিন্তু মাজে মাজে এতিয়া চাই আছোঁ আৰু চাই থাকি কিছুমান বৰ ইণ্টাৰেষ্টিং বস্তু পাইছোঁ, কিন্তু এটা বস্তু বৰ বেয়া লাগে, সাম্প্ৰদায়িক। এইটো হ'ল যে ফেচবুকটোত বহুত বেছি সাম্প্ৰদায়িক কথা বাৰ্তা চলি থাকে। এক্সেক্টলি, কিন্তু সেই সাম্প্ৰদায়িকতাক লৈ হতাশ নহ'ব যে মেক্সিমামে আচলতে ফেক একাউণ্ট, আৰু এনে এক পৰিৱেশৰ সৃষ্টি হৈছে অখিল গগৈ, এইটোৱে শুভ লক্ষণ যে অখিল গগৈ কেতিয়া কেৱল আক্ৰমণ হয়, অখিল গগৈ কোনোবা আক্ৰমণ কৰিলে প্ৰত্যাক্ৰমণ কৰা ব্যক্তিও হৈছে, যিটো মোৰো হৈছিল যে যাৰ পৰিণতিত মই ফেচবুকত আজিকালি প্ৰেমৰ আপডেট দিয়াৰ বাহিৰে আকৌ বেলেগ আপডেট নিদিয়া হৈছোঁ। অখিল গগৈ বহুত বহুত ধন্যবাদ আপুনি সময় দিলে, আমি আশা কৰিছোঁ দৰ্শকে অখিল গগৈৰ বক্তব্য জানিব পাৰিলে। আমি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্ৰি।